থাওৰা সমষ্টিৰ অন্তৰ্গত আমাৰ ডিমৌ যি পৌৰসভা, ইয়াত 10টা ৱাৰ্ড আছে। আজি 10টা ৱাৰ্ডৰ আমি প্ৰথমখন সভা কৰিলোঁ, বিধায়ক ডাঙৰীয়া, মই, আমি সকলোৱে। আৰু ইয়াত আহি পেলাই মই যিখিনি দেখিলোঁ যে আমি 10টাৰ ভিতৰত 10টাই জিকিম, আৰু ৰাইজৰ যিটো উৎসাহ, যিটো আমাক ৰাইজে যিখিনি দেখুৱাইছে, তাৰ 10টাৰ ভিতৰত 10টা জিকিম। এতিয়া আমি বিচাৰিছোঁ যে ইয়াৰ পৰা ৰেকৰ্ড কৰি যাতে আমি জিকি যাব পাৰোঁ, সেইটোৱে আমি বিচাৰিছোঁ। আৰু যিহেতু আপোনালোকে দেখিছে যে থাওৰা সমষ্টিটো অসমৰ ভিতৰতে জাকত জিলিকা কৰিবৰ কাৰণে বিধায়ক ডাঙৰীয়াই কষ্ট কৰি আছে, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইতিমধ্যেই আমাৰ যি উপ নিৰ্বাচন হৈছিল সেইসমূহতো আহি থাওৰাক আগুৱাই নিবৰ কাৰণে তেখেতে বহুত পৰিকল্পনা কথা কৈ গৈছে। আৰু সেইখিনি যদি আমি ভৱিষ্যত দিনত কৰিবলগীয়া হয় তেতিয়াহ'লে পৌৰ বা এলেকাতো বহুত কাম আছে, যিখিনি কামৰ কথা ইতিমধ্যেই অসম চৰকাৰে কৈছে যে অসমৰ প্ৰতিটো পৌৰ বা এলেকাতে আমি কি কি কাম কৰিম, কেনেধৰণে কামবিলাক কৰিম, আৰু পৌৰসভাৰ নিজাববীয়াকৈ কি কি কাম কৰিব, এই কথাবিলাক সকলো ইতিমধ্যে আমি জনাইছোঁ ৰাইজক। আৰু ডিমৌ পৌৰসভাখন আমি সুন্দৰভাৱে জাকত জিলিকা কৰিম। ইয়াত যিসকল জনসাধাৰণে বসবাস কৰি আছে পৌৰসভা এলেকাত, সেই জনসাধাৰণৰ সুবিধাৰ কাৰণে ব্যৱস্থাবিলাক কৰা হ'ব। ইয়াত 24/7 আমি খোৱা পানীৰ ব্যৱস্থা আমি কৰিম। এইটো যেনেকৈ জল জীৱন মিছনৰ জৰিয়তে আজি গাঁৱে গাঁৱে আমি প্ৰত্যেকৰ ঘৰত হাউচ কানেকশ্যনৰ যোগেদি পানী দিয়াৰ ব্যৱস্থা হৈছে। টাউন এলেকাতো আমি অমৃত আঁচনিৰ জৰিয়তে আমি সেই তেনেধৰণৰ ব্যৱস্থা আমি আগবঢ়াই লৈ যাম, কাৰণ 24/7 সকলোৱে যাতে পানী পায় হাউচ কানেকশ্যনৰ যোগেদি, তেনেধৰণৰ ব্যৱস্থাবিলাক হ'ব। আৰু সৰু সৰু যিবিলাক আমাৰ আজি ধৰি লওক ডিমৌ পৌৰসভা এলেকাত, এতিয়া 500 মানুহ বহিব পৰাকৈ আধুনিক, সুন্দৰভাৱে আধুনিক ৰূপত আমি প্ৰেক্ষাগৃহ নিৰ্মাণ কৰিম। আমি মহিলাসকলৰ কাৰণে টয়লেটৰ ব্যৱস্থা ইয়াত হ'ব সুন্দৰভাৱে, মহিলাসকলে যাতে কোনো ধৰণৰ কষ্ট নাপায় টয়লেটৰ ব্যৱস্থা আমি পৌৰসভাই নিজাববীয়াকৈ কৰিব, নহ'লে পি পি পিণ্ডত কৰিব, তেনেধৰণৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি গৈ আছোঁ। তেনেধৰণৰ বহু সুন্দৰ আঁচনি আছে যিবিলাকৰ কাম আমি ইয়াত কৰিবলৈ গৈ আছোঁ। মেডিকেল কলেজ আজি ডিমৌ পৌৰসভা এলেকাত হৈ আছে। সৌভাগ্য মানে যে আপোনালোক সকলোৱে, আৰু এই অঞ্চলৰ জনসাধাৰণ সৌভাগ্যৱান যে আমি 9 ৱাৰ্ডতে মেডিকেল কলেজখন হ'বলৈ গৈ আছে। আজি শিৱসাগৰৰ পৰা আমি জেলখন আঁতৰাই আনিবলৈ বিচাৰি আছোঁ, সেইখনো আমাৰ ডিমৌ আমাৰ এলেকাতে আমি বনাবৰ কাৰণে আমি গৈ আছোঁ। অৰ্থাৎ ডিমৌ আৰু ডিমৌ পৌৰসভা এলেকা আৰু থাওৰা গোটেই সমষ্টিটো এই 5টা বছৰৰ ভিতৰত সুন্দৰ ৰূপত আমি আগবঢ়াই লৈ যাম। সেইকাৰণে জনসাধাৰণে আমাক সহযোগিতা আগবঢ়াইছে, আৰু জনসাধাৰণৰ সঁহাৰিৰ পৰা এইটো স্পষ্ট যে আমি 10টা সমষ্টিয়ে জিকিম, খালি বিপুল ভোটত আমি জিকিম। থাওৰা সমষ্টিৰ অন্তৰ্গত আমাৰ ডিমৌ যি পৌৰসভা, ইয়াত 10টা ৱাৰ্ড আছে। আজি 10টা ৱাৰ্ডৰ আমি প্ৰথমখন সভা কৰিলোঁ, বিধায়ক ডাঙৰীয়া, মই, আমি সকলোৱে। আৰু ইয়াত আহি পেলাই মই যিখিনি দেখিলোঁ যে আমি 10টাৰ ভিতৰত 10টাই জিকিম, আৰু ৰাইজৰ যিটো উৎসাহ, যিটো আমাক ৰাইজে যিখিনি দেখুৱাইছে, তাৰ 10টাৰ ভিতৰত 10টা জিকিম। এতিয়া আমি বিচাৰিছোঁ যে ইয়াৰ পৰা ৰেকৰ্ড কৰি যাতে আমি জিকি যাব পাৰোঁ, সেইটোৱে আমি বিচাৰিছোঁ। আৰু যিহেতু আপোনালোকে দেখিছে যে থাওৰা সমষ্টিটো অসমৰ ভিতৰতে জাকত জিলিকা কৰিবৰ কাৰণে বিধায়ক ডাঙৰীয়াই কষ্ট কৰি আছে, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইতিমধ্যেই আমাৰ যি উপ নিৰ্বাচন হৈছিল সেইসমূহতো আহি থাওৰাক আগুৱাই নিবৰ কাৰণে তেখেতে বহুত পৰিকল্পনা কথা কৈ গৈছে। আৰু সেইখিনি যদি আমি ভৱিষ্যত দিনত কৰিবলগীয়া হয় তেতিয়াহ'লে পৌৰ বা এলেকাতো বহুত কাম আছে, যিখিনি কামৰ কথা ইতিমধ্যেই অসম চৰকাৰে কৈছে যে অসমৰ প্ৰতিটো পৌৰ বা এলেকাতে আমি কি কি কাম কৰিম, কেনেধৰণে কামবিলাক কৰিম, আৰু পৌৰসভাৰ নিজাববীয়াকৈ কি কি কাম কৰিব, এই কথাবিলাক সকলো ইতিমধ্যেই আমি জনাইছোঁ ৰাইজক। আৰু ডিমৌ পৌৰসভাখন আমি সুন্দৰভাৱে জাকত জিলিকা কৰিম। ইয়াত যিসকল জনসাধাৰণে বসবাস কৰি আছে পৌৰ বা এলেকাত, সেই জনসাধাৰণৰ সুবিধাৰ কাৰণে ব্যৱস্থাবিলাক কৰা হ'ব। ইয়াত 24/7 আমি খোৱা পানীৰ ব্যৱস্থা আমি কৰিম। এইটো যেনেকৈ জল জীৱন মিছনৰ জৰিয়তে আজি গাঁৱে গাঁৱে আমি প্ৰত্যেকৰ ঘৰত হাউচ কানেকশ্যনৰ যোগেদি পানী দিয়াৰ ব্যৱস্থা হৈছে। টাউন এলেকাতো আমি অমৃত আঁচনিৰ জৰিয়তে আমি সেই তেনেধৰণৰ ব্যৱস্থা আমি আগবঢ়াই লৈ যাম, কাৰণ 24/7 সকলোৱে যাতে পানী পায় হাউচ কানেকশ্যনৰ যোগেদি, তেনেধৰণৰ ব্যৱস্থাবিলাক হ'ব। আৰু সৰু সৰু যিবিলাক আমাৰ আজি ধৰি লওক ডিমৌ পৌৰসভা এলেকাত, এতিয়া 500 মানুহ বহিব পৰাকৈ আধুনিক, সুন্দৰভাৱে আধুনিক ৰূপত আমি প্ৰেক্ষাগৃহ নিৰ্মাণ কৰিম। আমি মহিলাসকলৰ কাৰণে টয়লেটৰ ব্যৱস্থা ইয়াত হ'ব সুন্দৰভাৱে, মহিলাসকলে যাতে কোনো ধৰণৰ কষ্ট নাপায় টয়লেটৰ ব্যৱস্থা আমি পৌৰসভাই নিজাববীয়াকৈ কৰিব, নহ'লে পি পি পিণ্ডত কৰিব, তেনেধৰণৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি গৈ আছোঁ। তেনেধৰণৰ বহু সুন্দৰ আঁচনি আছে যিবিলাকৰ কাম আমি ইয়াত কৰিবলৈ গৈ আছোঁ। মেডিকেল কলেজ আজি ডিমৌ পৌৰসভা এলেকাত হৈ আছে। সৌভাগ্য মানে যে আপোনালোক সকলোৱে, আৰু এই অঞ্চলৰ জনসাধাৰণ সৌভাগ্যৱান যে আমি 9 ৱাৰ্ডতে মেডিকেল কলেজখন হ'বলৈ গৈ আছে। আজি শিৱসাগৰৰ পৰা আমি জেলখন আঁতৰাই আনিবলৈ বিচাৰি আছোঁ, সেইখনো আমাৰ ডিমৌ আমাৰ এলেকাতে আমি বনাবৰ কাৰণে আমি গৈ আছোঁ। অৰ্থাৎ ডিমৌ আৰু ডিমৌ পৌৰসভা এলেকা আৰু থাওৰা গোটেই সমষ্টিটো এই 5টা বছৰৰ ভিতৰত সুন্দৰ ৰূপত আমি আগবঢ়াই লৈ যাম। সেইকাৰণে জনসাধাৰণে আমাক সহযোগিতা আগবঢ়াইছে, আৰু জনসাধাৰণৰ সঁহাৰিৰ পৰা এইটো স্পষ্ট যে আমি 10টা সমষ্টিয়ে জিকিম, খালি বিপুল ভোটত আমি জিকিম।